সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ হে রাতিপুয়া শুই উঠি ঘটি লুটা লই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলে টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি মোর কথা বেলেগ মই কারো রিকুয়েস্টত যোৱা নাই নহয় আৰু কোনেও মোক আপোনাক বিৰাট ভাল লাগিব তেনেকে বুলিও কোৱা নাই আপুনি যদি তালে যায় নহয় মই কিন্তু লংকাকাণ্ড কৰি দিম যাওক ফলাকগে সিনেমা করে আচ্ছা হব ঠিক আছে সবকে রোল দিয়া হব কিমান অবশ্যই আরো মানুষ লাগিছিল কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে কষ্টিউমৰ কাৰণে ভাল মানুষ লাগিব কেউদা অঁ পাছফালে বহি আছো কি আগফালৰ চিটকেইটা অঁ ঠিক আছে ঠিক আছে অঁ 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 চৰি বহুত দেৰি কৈছে দেই চহী কৰিব লাগে এগ্ৰিমেণ্ট কৰিব লাগে আমাৰ কিন্তু মুম্বাইত এনেকুৱা নহয় দেই হৈ গ'ল নেকি বাৰু মোৰ দেৰিয়ে হ'ল ন এই এখেতে অহাৰ সময়ত মূৰটো গৰম কৰি দিলে নহয় নাই হোৱা মালিক বাহিৰলৈ ওলাই অহা নাই অ' হয় নেকি বাচিছো তেতিয়াহ'লে কি হয় কি কৰে বহিবলৈ লৈছো ৰুমালখন পাৰি থৈছো দেখা নাই কেলৈ পাৰি থৈছা উঠাই লোৱা ইয়াত ৰুমাল থ'বলৈ দিয়া নাই নহয় হেৰি তাৰমানে এই চিটটো মই দখল কৰি থৈছো মানে ৰিজাৰ্ভ কৰি থৈছো আপুনি এইফালে বহক ৱা দম দিবলৈ তুমি কোনহে ৰুমাল পাৰি থ'লে ৰিজাৰ্ভ কৰা হয় নেকি তেতিয়াহ'লে মই এটা কাম কৰিলোহেঁতেন ঘৰৰ গোটেই চাদৰ আনি পেলাই পাৰি থ'লোহেঁতেন ইয়াত গোটেইকেইখন চকীত নিয়া এখন দলি মাৰি দিম নহ'লে মই বৰ শান্তি নেকি মানুহ দেই আপুনি ঐ হ'ল নাই নাই হোৱা আপোনালৈ ৰখা এক নম্বৰ চিটটো কাঢ়ি লৈ ল'লে এক নম্বৰ চিটটো কাঢ়ি লৈ ল'লে আপুনি বহা মই বহা একেই কথা আপুনি মোৰ চিটত বহিছে কিবা কথাটো ভাবিয়ে ভাল লাগিছে বাকী ভালে আছে ন হয় আছো আৰু আপোনাৰ কথা মনত পৰিয়ে থাকে সময় নাপাওঁ নহয় আহিবলৈ অ' দেৰিয়ে হ'ল নেকি বাৰু অৱশ্যে আমাৰ চিন্তা নাই আমি লোকেল মানুহ আমাকতো দিবই লাগিব ন দিবই লাগিব আমাৰ বৰুৱাই নহ'লে ধেমাজিৰ পৰা ফাইল লৈ আহিব অই কিয় আগৰ চিটৰ পৰা উঠ মই আকৌ কিয় উঠিম পিছলৈকে যাব নেকি নাই মই নেযাওঁ মই ইয়াতে বহিছোঁ হয় দিয়ক কি হ'ল মোক আহিছ হা কেইদিনমান পাছত সেইখন সুবিধাও নাপাবি হে তোক অহা নাইও বাহিৰৰ কাণ্ড কিছুমান দেখিহে আহিছোঁ বুজিছোঁ আমাৰ মালিকবোৰতো কাণ্ড নহয় মানুহ বলিয়া কৰি পেলাব চেলা চিনেমা কৰিবলৈ মানুহ গোটেই উবুৰি খাই আছে ভালেই হৈছে দে মানুহবোৰ অন্তত কেইদিনমানলৈ নিজৰ ব্যক্তিগত সমস্যাবোৰ পাহৰি থাকিব কিছুমান সমস্যা পাহৰোঁ বুলি পাহৰিব নোৱাৰে মোৰ সমস্যাটোকে চাচোন পাহৰোঁ বুলি পাহৰিব পাৰোঁ জানো সেইটোতো হয়েই কিন্তু সমস্যাটো আহিয়ে থাকিব গতিকে তেওঁ সমস্যাবোৰ কেনেকৈ অভাৰকাম কৰিব পাৰোঁ সেইটোহে আচল কথা অঁ কালি তোৰ ভনীৰ লগত কথা পাতিলোঁ এইকেইদিনতে বজাৰ কৰিবলৈ আহিম বুলি ক'লে তই কেইদিনমান পাছত আহি বুলি ক'লি নে নাই মই বোলো আহিবা খালি কেইদিনমান দেৰিকৈ আহিবা তাকে ল'ৰাটোৰ ফোন নম্বৰটো লৈ কথা পাতিলোঁ বেছ উৎসাহী ল'ৰা দেই সি ক'লে গাড়ীৰ কালাৰটো বোলে এজেঞ্চিক কৈ থ'ব লাগে নহ'লে বোলে সময়ত নাপাম গাড়ী লাগে তাক মই লাফাংগামী কৰাৰ বাহিৰে তাৰ কিটো আছে ভণ্টি আৰু মাৰ কাৰণেহে হ'ব চা মই মৰাৰ লগে লগে কামবোৰ আৰম্ভ কৰি দিবি তেতিয়াই সময়ত পইচাটো পোৱা যাব আৰে মই আছোঁ নহয় প্ৰথমে মৰচোন
আৰু শুন, ভালকে মৰাৰ দিন বাৰটা ঠিক কৰি ল'বি। কিছুমান বাৰত মৰিলে বোলে আত্মাটো পৃথিৱীতে ঘূৰি ফুৰে আৰু মানুহক দিগদাৰ দি ফুৰে, তহঁতে মোকহে দিগদাৰ দিবি। ধেমালি কৰিছ? সকলোবিলাক আহিলে নহয়? অৱশ্যে বহুতবিলাক আহিব লগা আছে, আহি থাকিব, চিন্তা নাই। বহুত চৰিত্ৰ আছে, একেবাৰে কুবেৰৰ ৰত্ন ভাণ্ডাৰৰ দৰে ওলাই থাকিব। অলপমান কষ্ট হৈছে, চাহ একাপো দিব পৰা নাই। আমাৰ মুম্বাইত আকৌ কল্ড ড্ৰিংকছ হট ড্ৰিংকছ আহিয়ে থাকে। হয় নেকি? এই চাহ অলপ থিয়চোন, তোৰ চেহেৰাটো চাওঁ। আই দেহি, আই শ্বাহৰুখ খানৰ সৰু জোঁৱায়েক, বাহ বাহ! মধ্য গৰু মাৰাত লাল চাহ আৰু মুখেদি এনেকৈ গুচাই লৈ শংখ খাওঁতেই গ'ল, তই কল্ড ড্ৰিং লাগে হ? কাকতি, এইবোৰ বিদেশী কথা বাদ দিয়ক, আপুনি আমাৰ পাৰ্ট বিলাওক। এৰা, কামো আছে নহয়, মানে এইখিনিসকলৰ ঠিক কথা। মই চবকে ৰখি দিম, চিনেমাখনত চবৰে গুৰুত্ব আছে, নাচিব লাগিব, কাজিয়া কৰিব লাগিব, নেচ জোকাৰিব লাগিব, বহুত কাম আছে। আশা কৰোঁ মই যি চৰিত্ৰ দিওঁ তাক সাদৰেৰে গ্ৰহণ কৰি চিনেমাখন সফল কৰি তুলিব। অ' ছাৰ, আপুনি যি দেই, আমাৰ দুটাক লাগি চাব আৰু, আমাৰ আকৌ কোটা থাকেই নহয়। হ'ব হ'ব, প্ৰথমতে মোৰ পৰম বন্ধু কেওটক চৰিত্ৰটো দি লওঁ। কেও, আপোনাৰ চৰিত্ৰটো কিন্তু সাংঘাতিক, আপোনাৰ চৰিত্ৰটো হ'ল শিয়াল। শিয়াল? এইটো আকৌ কি চৰিত্ৰ? তেৰিকা, প্ৰথমতে শুনি লওক না, তাৰপিছত কেনেকুৱা চৰিত্ৰ মই বুজাই কম নহয়, বহক। আচ্ছা, কেওটৰ এছিষ্টেণ্ট হ'ব এওঁ ফেউৰা, শিয়ালৰে চৰিত্ৰ। আৰু শইকীয়ানী, আপোনাক মই বৰ ধুনীয়া ৰোল এটা দিছোঁ, বেছ গুৰুত্বপূৰ্ণ ৰোল, মাখুন্দি। অঁ, আৰু শইকীয়াক দিছোঁ দঁতাল হাতী। বৰুৱানী, আপোনাক দিছোঁ মহিলা সিংহ, বৰুৱাক দিছোঁ মতা সিংহ। হৰেশ্বৰ ডাঙৰণী, আপোনাৰ চৰিত্ৰটো কিন্তু সাংঘাতিক, আপুনি অভিনয় কৰিব বনৰ মাজে মাজে ঘূৰি ফুৰা, বনৰ মাজে মাজে ঘূৰি ফুৰা, সেইডাল দাঙি ফুৰা, মানে নেজডাল দাঙি ফুৰা গাই গৰু। কি গাই গৰু? এইবোৰ কি গাই গৰু চৰিত্ৰ, মই নকৰোঁ দেই। বেয়া পাইছে? কোনো কথা নাই, মই চেঞ্জ কৰি দিম। মহিলা ঘোঁৰাৰ চৰিত্ৰটো বেয়া নহয়। হেৰি কাকতি, এইবোৰ কি ধেমালি কৰিছে, সঁচা চৰিত্ৰবিলাক কওক। আৰে ভাই, এইবোৰতো সঁচা চৰিত্ৰ। কেওঁ, মোৰ চিনেমাখনৰ নাম হ'ল জংগল কি কাহানী। বহুত চিন্তা কৰি জন্তুৰ ওপৰত চিনেমাখন কৰিব ওলাইছোঁ। তাত তেনেকৈ ৰাজনীতি নাই, স্বাৰ্থ নাই, ষড়যন্ত্ৰ নাই, তোষামোদ নাই, সংৰক্ষণ নাই, আন্দোলন নাই, আপোন পৰৰ কথা নাই। কিন্তু মানুহৰ চিনেমা বনাই মই কি মেছেজ দিম? আৰে চিনেমা এখন বনাব ল'লোহে, গোটেইবিলাকে ৰোল বিচাৰি মোক একেবাৰে হেঁচা মাৰি ধৰিছে। আৰে মানুহৰ পৃথিৱীতকৈ অৰণ্যৰ পৃথিৱীখন বহুগুণে ভাল, বহুগুণে সুন্দৰ, সেইবাবে মই জন্তুৰ চিনেমা কৰিব ওলাইছোঁ। গতিকে বলক। এই মানুহবিলাক বুজিছে, বনৰীয়া জীৱ জন্তু মাৰি খাব পাৰে, কিন্তু সিহঁতৰ সংৰক্ষণৰ কাৰণে ছবি এখন কৰিব লৈছোঁ, সেই বনৰীয়া জীৱ জন্তুৰ চৰিত্ৰত কিন্তু অভিনয় কৰিব নোখোজে। এয়াই হ'ল জীৱশ্ৰেষ্ঠ মানৱ। দেখিছেনে মানুহজনীলৈ, অথনিৰ পৰা হৈছে হৈছে বুলি এঘণ্টাৰ ওপৰ লগালে, মানুহ গৈ আদায় হ'ল। সিফালে যদি আকৌ একো এটা চৰিত্ৰ নাপায়, মোৰ আগতে মুখখন ওলাই থাকিব। অৱশ্যে কাকতি, যহঁতে যেনিবা মানুহজনী আহি ঘৰ সোমালেহি। শইকীয়ানী বৰুৱানী দেখোন আহিলি, তাৰমানে চৰিত্ৰ ভাগ হৈয়ে গ'ল নেকি? হেৰি হেৰি শইকীয়ানী বৰুৱানী, আপোনালোক আহিলেই দেখোন, তাৰমানে চৰিত্ৰ বিলোৱা হৈ গ'ল। হে হেৰি, আমাৰ এওঁ যদি একো এটা চৰিত্ৰ নাপায় নহয়, বৰ ডাঙৰ কথা হ'ব কিন্তু। যাওক যাওক, বান্দৰী, শিয়ালী, নিগনি, ডালখলীয়া সকলোৰে চৰিত্ৰ আছে, আপোনাৰ যি মন যায় নহয় তাকে কৰিব পাৰিব। ধেমালি কিয় কৰে বাৰু শইকীয়ানী? হে, আমাৰ যদি এওঁ একো এটা চৰিত্ৰ নাপায়, তেতিয়াহ'লে ঘৰলৈ অহা মানুহজনীক মই বাটতে হেৰুৱাব লাগিব। ঐ বৰা,
কাকতি আমাক মাতিনি কি অপমান কৰিছে জানো? মোক মাইকী সিংহ দিছে আৰু বৰুৱাক মতা সিংহ দিছে। আৰু মোক কি দিছে জানে? মোক মাখুন্দি আৰু শইকীয়াক দতাল। কি আপুনি মাখুন্দি? হাঁহিব নালাগে, যাওক। আপোনাক আৰু বৰাণীকো মলু আৰু বান্দৰীৰ চৰিত্ৰ দিব খাটাং। জীৱ জন্তুৰ চিনেমা বনাইছে। ভাগ্য ভাল আমাৰ বৰুৱা নাহিল, নহলে বহুত হুলস্থুল কৰিলেহেঁতেন। ক সিংহ দিয়ে। এ বাদ দিয়ক বৰুৱানী, এইবোৰ চিনেমা টিনেমাত কাম কৰিবলৈ নাপালো কি হ'ল? টিভিত গণ্ডাই গণ্ডাই চিৰিয়েল বনাই আছে, তাতে কৰিম। মোৰ বহুত চিনাকি আছে বুজিছে, বলক তাতে কৰিমগে। এ মই এইবোৰ কৰিবলৈ নাই দে, এনেই ভাল। অ শিকানি যাং বল। অই বৰা তই ৰ, বল বল বল। কাকতিয়ে বাৰু এইবোৰ কি কাণ্ড কৰিলে? এওঁ যদি এইবোৰহে কৰিছে বুলি গম পাই ঘৰলৈ উভতি যায় তেতিয়াতো ডাঙৰ কাণ্ড হ'ব। এওঁক এতিয়া কেনেকৈ বুজোৱা যায়? হে ভগৱান, উপায় এটা দিয়া প্ৰভু, এওঁ আহিব লাগিলে ডাঙৰ কথা হ'ব। ইমানবোৰ ভাল কাহিনী আছে, এতিয়া আকৌ জন্তুৰ ওপৰতহে চিনেমা বনাব। তাকেই বহুত আশা কৰিছিলোঁ জানা। অলপ তললৈ চাই খোজকাঢ়ক, নহ'লে ফুটপাথৰ ফগাই দি তল পাবগে। একো হোৱা নাই। দেখিলে দেউতাৰ কাণ্ড? ইমানবোৰ ভাল কাহিনী আছে, এতিয়া আকৌ জন্তুৰ ওপৰতহে চিনেমা বনাব। তাকেই বহুত আশা কৰিছিলোঁ জানা। মইতো একেবাৰে অস্কাৰ পোৱাৰ সপোনে দেখিছিলোঁ। কি অস্কাৰ নহয়, পুৰস্কাৰ। গয়া কৰবাৰ কথা এটাও ভালকে ক'ব নোৱাৰে। ধেত তিৰিকা, আপুনি পিতিককে ভুলটো কিয় ধৰে বাৰু? ময়ো ইমান পঢ়া শুনা নোহোৱা নহয় নহয়, মই এডুকেটেড। আৰু অস্কাৰ মানে হ'ল চিনেমাৰ আটাইতকৈ ডাঙৰ পুৰস্কাৰ। অ' কিমান সপোন দেখিছিলোঁ জানা, জন্তু হ'ম, বাঘিনী। অ' মা, আপুনি খোজ কাঢ়কচোন, কিবা এটা চাওঁ। খোজ কিহৰ বাবে? আশা, আপুনি কৰক না, মই চাওঁ। ৰ'বা চাবা দেই। আচ্ছা অমা, মই কিন্তু এটা কথা লক্ষ্য কৰিছোঁ জানে, আপুনি যেতিয়া বাঘিনী হ'ব এনেকেতো খোজকাঢ়িব, আৰু যেতিয়া আপোনাৰ পিছফালে এডাল নেগুৰ থাকিব এনেকে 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 লৰচৰ কৰিলে আপোনাক কেনেকুৱা লাগিব বাৰু? থাকাহে যেতিয়াই তেতিয়াই ধেমালি মৌৰাণী। তোমাৰ মূৰত যেতিয়া এনেকে দুডাল শুং থাকিব তেতিয়া তোমাৰ কেনেকুৱা লাগিব? এওঁৰ লগত মই নোৱাৰিছো, চিনেমা বনাই নোৱাৰ বনাব, ঠেং ভাঙি দিম। হেৰি কি হ'ল, কি চাই ফুৰিছে? অলপ তললৈ চাই খোজকাঢ়ক, নহ'লে ফুটপাথৰ ফগাই দি তল পাবগৈ। একো হোৱা নাই। আচ্ছা ৰ'বচোন, আপুনি যে কৈছিলে আপোনাৰ যে সেই গাঁৱৰ বন্ধুজন, তেওঁৰ লগত কিবা লাগিলে নেকি? নাই লগা, কিন্তু কেইবাদিনো হ'ল তেওঁক লগ পোৱা নাই। খেলৰ কাৰণে টীমলৈ বাহিৰলৈ যোৱা কথা আছিল, সেইকাৰণে কণ্টেক্ট কৰা নাই চাগে। কিন্তু পৰহি তেওঁ মোক দেখিও নেদেখাৰ দৰে কৰা যেন লাগিল। অঁ তাকে, পৰহি ময়ো পাইছিলোঁ, কিন্তু কথাবোৰ কিবা এটা ভাল নালাগিল। আপোনাৰ কথাবোৰ কিবা বেলেগ ধৰণে ক'লে, কিবা পথৰ পৰা আঁতৰি যোৱা নে কি? অৱশ্যে বেলেগ অৰ্থটো ক'ব পাৰে। তাকেই, মই একো ধৰিবই পৰা নাই, আৰু মোৰ ফোনো নাযায় তেওঁলৈ। ফোন নাযায় মানে নেটৱৰ্ক বেয়া থাকিব পাৰে। আপুনি বেয়া নাপায় যদি সহায় এটা কৰিব নেকি? কি মানে মোৰ লগত অলপ তেওঁৰ ওচৰলৈ যাব নেকি? এইটো সময়ত তেওঁক ষ্টেডিয়ামতে পাম। অঁ মোৰ ডিউটি আছে নহয়, লাঞ্চ ব্ৰেক কাৰণেহে ওলাই আহিছিলোঁ। অঁ
মানে অকলে যাবলৈ মোৰ বেয়া লাগিছে। আগতে নোযোৱা ঠাই যে। তেন্তে বলক, কিন্তু দেৰি কৰিব নোৱাৰিম। অৱশ্যে বছৰ গালিও খাম। বলক বলক বলক। এবাৰ বুঢ়াৰ থৰ চেকআপ এটা কৰাব লাগিছিল। বুঢ়াক কিন্তু ধন্যবাদ, ইমান দিন যে এনেকৈ চলা ফুৰা কৰি থাকিব পাৰিছে। গাঁৱত মই কি কৈ থৈ আহিছো, এতিয়া গাঁৱলৈ মই কোনটো নাক লৈ ইন কৰিম? এটা কাম কৰিলে হ'ল, এই নাকটো কাটি পেলাই দি পেলাই প্লাষ্টিক চাৰ্জাৰী কৰি নতুন নাক এটা লগাই ল'লে হ'ল। যদি চিনেমা বনাব মনেই নাছিল তেনেহ'লে কৈছিল কিয়? তেৰিকা চিনেমা বনাম বুলিয়েতো লৈছিলোঁ, এখন ভাল চিনেমা। ৰীমা দাস, জানু বৰুৱা, ভৱেন শইকীয়া ছাৰ, পুলক গগৈ তেখেতসকলে বনোৱাৰ দৰে ভাল চিনেমা। কিন্তু মোৰ ছেৰাউণ্ডিং যিখিনি মানুহ, তেওঁলোকে নিজৰ সৰু স্বাৰ্থৰ বাবে যি পৰিৱেশৰ সৃষ্টি কৰিলে, চিনেমা বনোৱাৰ মন একেবাৰে ভাঙিয়ে গ'ল। আৰু কাহিনীবোৰো থাকলাচ, পেনপেনীয়া প্ৰেম, সন্ত্ৰাস, মাৰপিট, সমস্যা, কিবা ভাল নালাগিল। লিচন তুমি, চিনেমা মানুহে দুটা কাৰণত বনায়, এটা মনোৰঞ্জন আৰু এটা হৈছে সামাজিক বাৰ্তা। মনোৰঞ্জনটো ঠিকে থাকে, কিন্তু সামাজিক বাৰ্তাবিলাক দেখোন এটা সময়ত হেৰাই যায়। সেইবাবে ভাবিলোঁ মনোৰঞ্জন চিনেমা যদি বনাবই লাগে, জন্তু জানোৱাৰক লৈ চিনেমা বনাওঁ। কোনেও নাচালে অন্ততঃ সৰু ল'ৰা ছোৱালী চাব, সিহঁতে চাই ভাল পাব। মিছা কথা নকওঁ, এই সৰু ল'ৰা ছোৱালী এইগিলাখন ময়ো চাই তামাম ভাল পাওঁ। ছটা ভীম, দৰি মান, বাইদেউ বাই, আকৌ ভাব আহিলে নহয়। বয়স হৈছে যে, খোৱাটো অলপমান কমাব লাগিছিলে। মিঠাই খাওঁ, মিঠাই খালে মেমৰি ভালে থাকে আৰু বডিৰ স্কিনো ভালে থাকে। কিন্তু চুগাৰ হয় যে, বিশেষকৈ এই বয়সত। মোৰ চুগাৰ কেতিয়াও নহয়, আই এম ফিট এণ্ড ফাইন। হেই, আকৌ দিগদাৰি হ'লে নহয়, এক্সকিউজ মি, মই আহি আছোঁ। এবাৰ বুঢ়াৰ থৰ চেকআপ এটা কৰাব লাগিছিল। বুঢ়াক কিন্তু ধন্যবাদ, ইমান দিন যে এনেকৈ চলা ফুৰা কৰি থাকিব পাৰিছে। এতিয়া কি কৰা যায়, কি কৰা যায়, এনেই থকাতকৈ। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ।